ডিব্ৰুগড় চহৰৰ অগ্ৰণী নেত্ৰ চিকিৎসালয় দৃষ্টি নেত্ৰালয়ৰ উদ্যোগত প্ৰজেক্ট ভীষণ শীৰ্ষক এক অভিলাষী আঁচনি আজি আনুষ্ঠানিকভাৱে মুকলি কৰা হয়। স্বাস্থ্য পৰিয়াল কল্যাণ আৰু নগৰ উন্নয়ন বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকাই আনুষ্ঠানিকভাৱে এই আঁচনিখনৰ শুভাৰম্ভ কৰে। উক্ত কাৰ্যসূচীত স্থানীয় বিধায়ক প্ৰশান্ত ফুকন, জিলা উপায়ুক্ত পল্লৱ ভূপাল ঝা, RSSৰ উত্তৰ পূব প্ৰান্তৰ প্ৰচাৰক নিপেন বৰ্মনে বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে। উল্লেখ্য যে অন্ধতা দূৰীকৰণৰ মহামন্ত্ৰৰে চিকিৎসালয়খনৰ চিলাখনৰ গাঁৱে ভূঞে বিনামূলীয়া চকু চিকিৎসা শিবিৰ, নেত্ৰদান, নেত্ৰ অস্ত্ৰোপচাৰ শিবিৰ আদি অনুষ্ঠিত কৰিব। সামাজিক দায়বদ্ধতাৰ পৰিচয় দিয়া অনুষ্ঠানে ইতিপূৰ্বে বিভিন্ন কাৰ্যসূচীৰে ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। অনুষ্ঠানটোৰ আদৰণি ভাষণ আগবঢ়ায় দৃষ্টি নেত্ৰালয়ৰ অধ্যক্ষ ডাক্তৰ আৰ কে আগৰৱালাই। RVTV ৰিপৰ্ট, ডিব্ৰুগড়।